নিচাজাতীয় সামগ্ৰী সৰবৰাহকাৰীৰ নতুন কৌশল গভৰ্ণমেণ্ট অৱ আছাম লিখা বিলাসী বাহনত সৰবৰাহ কৰা ২৭৪৭ বটল কাপ চিৰাপ জব্দ কৰিবলৈ সক্ষম হয় জাগিৰোড আৰক্ষী। গোপন খবৰৰ ভিত্তিত চলোৱা অভিযানত আৰক্ষীয়ে জব্দ কৰে প্ৰায় ৩০ লক্ষাধিক টকা মূল্যৰ নিষিদ্ধ কাপ চিৰাপ। আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী বাইহাটাৰ দীপক ৰাজবংশী আৰু নগাঁৱৰ সত্যজিৎ দাস গুৱাহাটীৰ পৰা নগাঁও অভিমুখী ইনোভা গাড়ীত সৰবৰাহ কৰিছিল নিচাজাতীয় সামগ্ৰীখিনি। মৰিগাঁও জিলাৰ অপৰাধ শাখাৰ আৰক্ষী অধীক্ষক কংকন কুমাৰ নাথ আৰু জাগিৰোড সমজিলা আৰক্ষী অধীক্ষক বিজিত দাসধৰাৰ নেতৃত্বত চলোৱা অভিযানত কাপ চিৰাপখিনি জব্দ কৰিবলৈ সক্ষম হয়। গুৱাহাটীৰ ফালৰ পৰা এখন গাড়ীখন মানে কি মডেল কি কথা সেইটো আমি গম পোৱা নাছিলো যে এনেকুৱা এখন গাড়ীত বহু সংখ্যক বহু পৰিমাণৰ নিচাযুক্ত সামগ্ৰী যেনে কফ চিৰাপ মানে সৰবৰাহ হৈছে বুলি আমি খবৰ এটা পাইছিলো আৰু সেই খবৰৰ অনুসৰি আমি আমাৰ জাগিৰোড থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু তেখেতৰ টিমে জাগিৰোড চাৰিআলিতে এটা আমাৰ মানে ডিস্ক্ৰিট নাকা চেকিং লগালে। সেই নাকা চেকিঙতে A01 BT 3399 নম্বৰৰ ইনোভা গাড়ী এখন আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু সেই গাড়ীখন উইটনেছৰ উপস্থিতিত প্ৰপাৰ যেতিয়া আমি চাৰ্চ কৰোঁ তেতিয়া তাত প্ৰায় আপোনাৰ 2747টা কোডেইন ফছফেটৰ যিটো কফ চিৰাপৰ বটল আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু তাৰ লগতে দুজন লোক আমি ইনোভাত অহা দুজন লোক আমি তেখেতসকলক আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। এতিয়া বজাৰ মূল্য মানে এতিয়া MRP যিটো থাকে সেই MRPতকৈ তেওঁলোকে হয়তো য'ত বিকিবলৈ নিছিলে সেইটো বহুত দামত বিকিব। এতিয়া আমি আমাৰ যিটো নিৰ্ধাৰিত আমাৰ গভৰ্ণমেণ্টৰ যিটো ৰেট আছে সেই ৰেটৰ হিচাপত আমাৰ প্ৰায় 28 লাখ 29 লাখ টকাৰ এইখিনি মাল আমি জব্দ কৰিছোঁ।